এইটো সনটো হৈছে 1986 পাঁচ পয়সা গরম মারি আছে এই গরমত কাম করিব মন নাই কবাত যাবলৈ মন নাই কারণ গরম আর যেটা বরখুন দিব বরখুন দি আছে কত না যাও বরখুন দি আছে একো নকৰো এনেকুৱা হয় পিছে করিম কেতিয়া রদ দিলেও যদি নকৰো বরখুন দিলেও যদি নকৰো ओके गाइस की खबर नमस्कार कार्डम गाइस वेलकम बैक टू माय यूट्यूब चैनल आजी आमार टॉपिक तो होइसे पैसा पैसा कोले आपन लगे की ना जाने माने पैसा न होले इक्वेन होय जीवनत मुक्त करबो गले लगे पैसा मुक्त करबो गले लगे पैसा पैसा मेन माने मूल टॉपिक तो होइसे पैसा आरो जहाता पैसा न होय यूनिक पैसा नूतन जेनेरेशन बिलाक होइतो देखाय नै आमी नूतन जेनेरेशन आमीयो देखा नै किन्तु मय देखिलु आपन लगे होइतो देखा नै কিন্তু আজি মোৰ যোগেদি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম পইচা আপোনালোকে হয়তো এতিয়া ভাবিছে কি পইচা বাৰু যে আমি দেখা নাই পইচা আৰু নেদেখিম নেকি আজিৰ যুগত কিন্তু নাই বহুতে হয়তো দেখা নাই আৰু বহুতে হয়তো দেখিছে এইটো 10 টকা এইটো ধেমালি কৰিছোঁ এইটো বাৰু সকলোৱে দেখিছে অলপ ইউনিক দেখাইছে ৰ'ব এইটো দেখিছে জানো এই পইচাটো কোনে দেখিছে কমেন্ট কৰিব ফাৰ্ষ্টতে কমেন্ট কৰক এই পইচাটো কোনে দেখিছে এই পইচাটো মই দেখা নাছিলোঁ কিন্তু ভাগ্য ভাল যে মই দেখিলোঁ আৰু আপোনালোকৰ ভাগ্য ভাল যে ভিডিঅ'টো ক্লিক কৰাৰ বাবে এই পইচাটো আপোনালোকে দেখিবলৈ পালে এইটো হ'ল 1 টকা পইচা আপোনালোকে চাব পাৰে এইটো হ'ল 1 টকা পইচা চনটো হৈছে 1986 চনৰ পইচা মোৰ হাতত ভাবি চাওক আৰু আজিৰ 1 টকা হ'ল ডাইৰেক্ট এনিচিনা মুদ্ৰা থাকে ডাইৰেক্ট এনেকুৱা মুদ্ৰা থাকে আজিৰ 1 টকা পইচাবিলাক আৰু মুদ্ৰাও আছে পূৰা মানে কি ক'ম এইবিলাক চাওক মুদ্ৰা দেখাইছোঁ এটা এটা পইচা আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ফাৰ্ষ্টতে আপোনালোকক 1 টকা মানে কাগজৰ 1 টকা দেখাইছোঁ এতিয়াতো কাগজৰ 1 টকা নাই কিন্তু আগৰ দিনত মানে 1986ত এইটো আৱিষ্কাৰ হৈছিল এই কাগজৰ 1 টকা ওকে গাইছ আপোনালোকে বাৰু বেকগ্ৰাউণ্ডবিলাক বাদ দিয়ক বেকগ্ৰাউণ্ডটো যি হৈ হ'ব বাৰু মই এই নিচিনাকৈ ভিডিঅ' নবনাওঁ যিহেতুকে বেকগ্ৰাউণ্ড চেকগ্ৰাউণ্ড ইমানবিলাক খাচকৈ নাই আপোনালোকে এনেকৈয়ে বেকগ্ৰাউণ্ডটো চাওক আৰু মানে ইগন'ৰ কৰি দিয়ক আৰু বেকগ্ৰাউণ্ডটো যে অমুক তমুক বুলিকে মুঠতে আপোনালোকক আজি দেখাম মই মুদ্ৰা আৰু এতিয়া মই দেখাম আপোনালোকক পাঁচ পইচা আপোনালোকে পাঁচ পইচা জানো দেখিছে হয়তো শুনিছে আপোনালোকে হয়তো ছাৰ মেমহঁতে ক্লাছ কৰা টাইমত হয়তো পাঁচ পইচা দহ পইচা এক পইচা এনেকুৱা কয় কিন্তু আপোনালোকে হয়তো দেখা নাছিলে যে পাঁচ পইচা কেনেকুৱা হ'ব বা দেখিছেও কিতাপত থাকে হয়তো মানে ছবি অংকন কৰি দিয়া থাকে কিতাপত সেনেকুৱা হয়তো আপোনালোকে দেখিছে কিন্তু ডাইৰেক্টকৈ এনেকুৱা দেখা নাই এইটো চনটো হৈছে 1986 পাঁচ পইচা চাওক এইটো ফোকাছে নলয় চেলফি কেমেৰাতে ওকে গাইছ চেলফি কেমেৰাৰে মুদ্ৰাবিলাক ফকাছে ল'ব নিবিচাৰে সেইকাৰণে আপোনালোকক মই বেক কেমেৰাৰে বঢ়িয়া স্পষ্টকৈ মানে পূৰা সেই হোৱাকৈ মানে আপোনালোকে চিনি পোৱাকৈ পূৰা সম্পূৰ্ণ মজাকৈ দেখুৱাম আপোনালোকে বেক কেমেৰাৰে চাই ল'ব তাৰ আগতে এটা যাদু চাব নেকি ৰ'ব দেখাই আছোঁ যাদুটো চাই কেনে পালে কমেণ্ট কৰিব মানে এনেই অলপ ট্ৰাই কৰিব চেষ্টা কৰিলে আৰু মই দেখিছে চশমা খুলিলে পূৰা মানে টি চাৰ্ট পূৰা বদলি যায় বাপৰে আপোনালোকে পাৰে নেকি মই মানে পাৰিছোঁ চাওক চশমা খোলাৰ লগতে টি চাৰ্ট পূৰা বদলি গৈছে এটা মেইন টপিকত আহোঁ আমাৰ আজিৰ টপিকটো আছিল আগৰ পইচা মানে অতীতৰ পইচা অতীত ফাৰ্ষ্ট আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মই এইটো হ'ল পাঁচ পইচা 1986 এইটো দেখিলে পাঁচ পইচাটো এনেকুৱা আছিল আপোনালোকে আৰু ইয়াৰ বেক চাইডটো আছিল এই নিচিনা চাওক আৰু এইটো হ'ল ফ্ৰণ্ট চাইড দেখিছে আৰু পাঁচৰ পিছত আহিল দহ পইচা দহ পইচাটো এইটো দেখিছে এইটো হ'ল 1988 ইয়াৰ বেক চাইডটো হ'ল চাওক এইটো ইমান খাচকৈ হেৰি হোৱা নাই মানে আগৰ পইচাটো মানে অলপমান হেৰি হৈ গৈছে আৰু লেতেৰা হৈ গৈছে আৰু এইটো দেখিছে এইটো হ'ল 1988 আৰু দহ পইচাৰ পিছত আহিল বিছ পইচা দেখিছে এইটো বিছ পইচাটো হ'ল 1985 অ'কে গাইছ মোৰ মুদ্ৰা কালেকশ্যনৰ ভিতৰত যি দেখিলে লাষ্ট চনটো হ'ল 1985 তাৰ তলত একো নাই আৰু বিছৰ পিছত আছিল পঁচিছ আৰু পঁচিছটো চাওক পঁচিছৰ দুটা কালেকশ্যন আছে এইটো হ'ল এটা কালেকশ্যন 1987 আৰু ইয়াৰ বেক চাইড এনেকুৱা চাওক
আৰু এটো হল আৰু এটা মানে দুটা আছে আৰু 25 পয়সাৰ কালেকচন ইয়াৰ সনটো হৈছে 1985 এটো ৰাকো গৰ আহি গল চাও গৰ 25 ৰ পিছত আহিল 50 দেখিছে 50 ইটো ইয়াৰ সনটো হল 1989 তাৰ পিছত আহিল 1 টকা আপোনালোকে দেখিলে তেতিয়া চালক 1 টকাটো ইটো আছিল 1986 কম পাইছে ইটো হল 1986 ও ভাই সাহেব 1 টকা পিছত আৰু জানে এবিলাক মুদ্রা 10 টকা আহিল তাৰ পিছত এবিলাক আকো কাগজৰ 10 টকা এবিলাক আকো আহিল হে আৰু ওকে গাইস ভিডিওটোৰ যোগেদি আপোনালোকক আগৰ পইচা অতীতৰ পইচা অলপ দেখাবলৈ চেষ্টা কৰিলোঁ হয়তো দেখিছিলে চাগে কোনে কোনে আগে দেখিছিলে কমেণ্ট কৰিব আৰু মোৰ লগত কালেকশ্যন থকা ভিতৰত কোনটো আপোনালোকে দেখিছিলে ভিডিঅ'টো চোৱাৰ আগতে কোনবিলাক আপোনালোকে দেখিছে সেইটোও কমেণ্ট কৰিব আৰু যদি এটাও দেখা নাই তথাপিও কমেণ্ট কৰিব আৰু ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব যদি চাই ভাল পাইছে লাইক কৰিব যদি চাই বেয়া পাইছে ছাবস্ক্রাইব কৰি দিব কত ঘূৰিব চৰিব যাব পৰা নাই মানে ইউটিউবটো এনেকুৱা ভাবিছোঁ যে মন নগ'ল ক'ৰবাত ফুৰিব গ'লোঁ তেতিয়াহে মানে ভিডিঅ' বনাম মানে ভিডিঅ'ৰ কাৰণে ক'তো ফুৰিব নাযাওঁ কেচটো গম পাইছে মানে আজিকালি ইউটিউবত এনেকুৱা হৈ গৈছে মানে ভিউজতকৈ ইউবাৰহে বেছি হৈছে আৰু সেইকাৰণে ভাবিছোঁ ইউটিউবটো ইমান এটা মানে সেই লাগি লাভ নাই এনেই মানে বনাই গৈ থাকিম আৰু ক'ত যাওঁ কি কৰোঁ মানে কেতিয়াবা কেতিয়াবা এনেই দেখাম আৰু সেইকাৰণে হয়তো ভিডিঅ'বিলাক আপোনালোকে পাতলাকৈ দেখিছে কোনোবা লগ পাই হৈ গৈছে বহুত এলেহুৱা বুলিকে আৰু এলেহুৱা কওঁতে এটা টপিক আহিল এলেহুৱা হ'ল এটা খাতাৰনাক বস্তু কম পাইছে এলেহুৱা হ'ল এটা খাতাৰনাক বস্তু এলেহুৱা মানে আপোনাক নানা ধৰণৰ সুযোগ ওলাই দিব এতিয়া যিটো গৰম মাৰি আছে এই গৰমত কাম কৰিব মন নাই ক'ৰবাত যাবলৈ মন নাই কাৰণ গৰম আৰু যেতিয়া বৰষুণ দিব বৰষুণ দি আছে ক'তো নাযাওঁ বৰষুণ দি আছে একো নকৰোঁ সেনেকুৱা হয় পিছে কৰিম কেতিয়া ৰ'দ দিলেও যদি নকৰোঁ বৰষুণ দিলেও যদি নকৰোঁ কৰিম কেতিয়া আৰু ৰ'দো যদি নাই বৰষুণো নাই কিবা নহয় কিবা এটাতো বাহানা মানে ওলাবই সেইকাৰণে এনেকুৱা বাহানা ওলাই লাভ নাই বাৰু আপোনালোকে কৰিব লগা কামবিলাক কৰিব ক'ৰবাত যাব থাকিলে যাব এইবিলাক মানে সুযোগ ওলাই লাভ নাই সুযোগটো মেইন কিবা এটা কামত আপোনালোকে যদি সুযোগ ওলাই মানে চেচ কামটো কেতিয়াও নহয় মইতো এক নম্বৰ এলেহুৱা মই যিখিনি ভুল কৰিছোঁ সেইটো মানে আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ আৰু আজি মই এটা জেগালৈ গৈছিলোঁ তাতে হয়তো ভিডিঅ' বনাবলৈ পাৰিলোঁ হয় কিন্তু মই ভিডিঅ' নবনালোঁ বিকজ এলেহুৱা যিটো গৰম মানে এলেহুৱা তাতে আকৌ অলপ লাজো লাগিল বহুত মানুহ আছিলতো সেইকাৰণে লাজো লাগিল সেইকাৰণে মই ভিডিঅ' চিডিঅ' নবনালোঁ সেয়াই আৰু আপোনালোকে ভালকৈ থাকক ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লগ পাম নতুন এটা ভিডিঅ'ৰ লগত টিল এণ্ড টাটা বাই বাই